ঐ আমি এনেহে আহিলো নেকি? হেই এইজনী কি যে কথাবোৰ কৈ থাকে নহয়, এই যুদ্ধক্ষেত্ৰ নমাই নাই তাৰ আকৌ হৰা কথা হলেই। তথাপিও চিন্তা কৰিছো আছো, এনেই মিছা মিছি টকা পইচা খৰচ নকৰি বিহুৰ প্ৰকৃত আনন্দ লাভ কৰিব পাৰি। এ দাদাও যে মানুহ আও, বিহু বতৰ ধুলৰ মাতটো শুনি মনটো ভালে পাব লাগিছিল। সঁচাকৈ মনটো কিবা বেলেগ হৈ গৈছিল, গাঁৱৰ নাচনী কেইজনীলৈ মনত পৰি গৈছিল। জানোই ঐ নাহৰৰে চিৰি লিঐ পাত নাহৰৰ তল। ঐ আহ, বলিয়া হৈছ নেকি তই? মই পাগলা হৈছো, হৈছো নহয় হলঙে, সবে মোক গাছত উঠাই দি গুড়ি কাটি দিছে। এই ব্ৰহ্মণী, এই ব্ৰহ্মপুৱাতে কেনে যায়? এই নৰকত যাং ৰ। কি কথা কয় হে, গুৱাহাটীৰ দৰে ইমান সুন্দৰ চাফ চিকুণ মহানগৰখন এৰি আপুনি কোনখন নৰকত মৰিবলৈ যায়? তন্দে সবে ধেমালি কৰিছা, বিহু পাতিবলৈ সবে ঘৰত সোমাই আছা, মই একেলাই দাউৰি ফুৰিছো। হেৰি ব্ৰহ্মণী, দৌৰিবই লাগিব, প্ৰয়োজন হলে চেক কৰিব লাগিব, চেক্ৰেটেৰী হলে চেক কৰিব লাগিবই। চেকৰিব পৰা মানুহকে চেক্ৰেটেৰী পাতে, চিন্তা নকৰিব, বিহুৰ পাছত চেক্ৰেটেৰী মনটো বৰ ভাল লাগি যায়। কিয় ভাল লাগে সেইটো কিন্তু মোক নুসুধিব। নাই নাই, মই হিংসা কৰাত নাই, ব্ৰহ্মই কৈছি তোৰ ফালৰ পৰা 20,000 টকা দি আৰু ৰিজাইন দি। চেক্ৰেটেৰী ৰিজাইন দিলে আৰু সেইখন বিহু হবনে? ব্ৰহ্মই ভাত খাব পৰা নাই, চাহ খাব পৰা নাই, বিহুৰ চিন্তাত ভাত জুলি গৈছে, দালিত নিমখ নাই, চাহত 4 চামুচকে চিনি দিছো, মই নিজে খাব পৰা নাই। অ, এইটোতো বৰ ডাঙৰ কথা হল। হেৰি ব্ৰহ্মণী, ব্ৰহ্মই মারপিট কৰিছে নেকি? মারা নাই, কিন্তু মই মার খোৱা কামে কৰিছো, মই কাকদিনৰ ওচৰত যাং আৰু বিহু চেক্ৰেটেৰী পৰা ডিজাইন দি যাং। মই এনেকৈ হলেচোন বিহুখন নহবগৈ, বেয়া নহয়, তেতিয়া ময়ো অন্তত 15,000-20,000 টকীয়া এটা কাপোৰৰ কামোৰৰ পৰা ৰক্ষা পৰিম। ভগৱানে যি কৰে ভালেই কৰে, যাওঁ। এওঁৰ আশাত মাৰে থনি চেঁচা পানী ঢালি দিওঁগৈ। ঐ গেউতা, ঐ ইমান লৰালৰিকৈ মাতি পঠিয়ালে যে কথাটো কি? কান্দক জ্ঞান আছেন নাই অ? মই কি কৰিলো? নতুন কৈতো একো বেয়া কাম কৰা নাই, একো বেয়া কাম কৰা নাই। বহাগৰ বিহুটো যে আহি আছে খবৰ আহিছে নাই? এ মই অসমীয়া ল'ৰাটো হৈ বিহু খবৰ নাখিম নে? মইতো পুৱা প্লেন বনাই থৈছো, একদম লতাশিল, দিছপুৰ, গণেশগুৰি, আমাৰ ভাগৰ বিহু এফালৰ পৰা মহতিয়া পেলাম। তাৰ কথা দেখি যা, সেইবিলাকহে কৰি ফুৰিবি তই, ভাড়াঘৰত যে বিহু পাতি তোৰ কি দায়িত্ব নাই? ৱা, মইনো কি কৰিম? শুন, ৰিচিপ্ট বহীখন কালিয়ে মই লৈ আহিছো, এতিয়া আমাৰ কথা হ'ল পইচা লুট কৰা, অ নহয় পইচা কালেকশ্যন কৰা। অ, তাৰমানে চান্দা তোলা? অ, চান্দা উঠোৱা, বুঝছ, চান্দা উঠোৱাটো এটা আৰ্ট, প্ৰয়োজন হলে দম দিব লাগিব, অসমীয়া জাতিৰ সত্তাৰ কথা ক'ব লাগিব, ভৰিত পৰিব লাগিব, নহলে তুষামোদ কৰিব লাগিব। বাপৰে, ইমান কৰিব লাগিব নে? অৱশ্যে আমি তেনেধৰণে নুঠাওঁ, উঠোৱাৰ তাৰিকাটো অলপ বেলেগ ধৰণৰ কৰিব লাগিব। শুন, আমি যাৰ ওচৰত চান্দা বিচাৰি যাম, তেওঁক আমি উদ্বোধক বা বিশিষ্ট অতিথি হিচাপে নিমন্ত্ৰণ কৰিম, তেতিয়া 100 টকা দিম বুলি যদি ভাবিছিলে ফুৰ্তিতে 1,000 টকা দি দিব। অ'কে দাদা, অ' এইবোৰ কাম আমাৰ মালিকনী বাইদেউহে ঠিক কৰিম বুলি কৈছে, আপুনি মই কেনেকৈ ঠিক কৰিম? সেইবোৰ দৰকাৰ নাই নহয়, আমাৰ কথা হ'ল পইচা উঠোৱা, তাহাঁতি বিহুত যি কৰে কৰি থাকক, আমি দূৰে দূৰেহে থাকিম। অ'কে দাদা, ইমানখিনি বুজিলোঁ, কিন্তু আমাৰ কি লাভ হ'ব? বিহুৰ লগত কিহৰ লাভ? আৰে ভাড়াঘৰৰ বিহু, আমাৰ কি দায়িত্ব নাই? তই কি অসমীয়া নহয়? অকল লাভৰ কথা চিন্তা কৰ, বহাগৰ বিহুটোত লাভৰ কথা চিন্তা কৰিলে নহয় নহয়। অৱশ্যে কথাটো হয়, মুঠতে আমি চান্দা তোলাৰ সময়খিনিত ভাত চাহ, কিন্তু চান্দা তোলাৰ পইচাই খাম নে কি? হ'ব, তই চিন্তা কৰিব নালাগে, দুটা হলে ভাল, জোৰ পায়, সেইকাৰণে তোক লৈছো, বল এতিয়া বোলক। কাকুতিনী, ঐ কাকুতিনী, কাকুতিনী, এই ঘৰত আছে না নাই? ঐ একেবাৰে মঠা চঠা গৰম উঠিছে। ঐ কাকুতিনী, কাকুতিনী, ধেমালি কৰি নাথাকিবি কাকুতিনীক, মাপ
মই আজি এই বিহু সন্মিলনৰ সেক্রেটাৰী পৰা ৰিজাইন দিম। কি কথা কয় হে, সেক্রেটাৰী নিচিনা পদ এটাৰ পৰা আপুনি ৰিজাইন দিব? আরে কিমান সংগঠনত এই সেক্রেটাৰী পদটোৰ কাৰণে কিমানে ৰাইজৰ ধুলাই খাইছে, গৰিহণা খাইছে, তাৰ পিছত চল চাতুৰি কৰি আকৌ পদটো ল'ব খুজিছে। ইমান ধুনীয়া পদবী আপুনি কিয় ৰিজাইন দিব খুজিছে? কি ধুনীয়া, মোৰ বাৰ বাজিছে, এনেকা বিহু কমিটিৰ সেক্রেটাৰী হৈ থাকিলে ব্ৰহ্মই মোক ঘৰৰ পৰা বাহিৰ কৰি দিব। ভেৰি গুড, ঘৰৰ পৰা বাহিৰ কৰি দিব? আরে তার মানে আপনি আমার ঘর থাকিম বলি আলোচনা করবলে আইছে? তোর ঘর মই কি থাকি? মই বিহু কমিটির সেক্রেটারি পরে রিজাইন দিছং, বিহু জি হই হই থাকো, সব মই একলাই কি চিন্তা করিব লাগে? বিহুর কারণে দুদিন তিন দিন আছে, ইকু হয় নাই। ঠিক কইছে, বুঝে আপনি একদম ঠিক ডিসিশন লৈছে। আগতে বই লাগছো, ঠিকই কইছে, বুঝেন না? এই বিহু সম্মিলন সলমিলন বাদ দিও, বুঝেন নাই? এই রঙালী বিহুটো বছরেকত এবার আহে, আমি বিহু গীত গাম, নাচিম, আনন্দ করিম, ইজনে সিজনক মরম করিম। ওই নষ্ট যা, কাক মরম করা কথা কইছা? হ্যাঁ এমন অসভ্য কথা কইছা, তুই মোক মরম করিবি? হে ভগবান, হেরি লাহে লাহে কক, এও শুনিলে উল্টা বুঝিব। মই সেই মরমর কথা কোয়া নাই, মই যেটু মরমর কথা কইছু সেই মরমর শ্রদ্ধা আছে। ও মই আর ইটু মরম বলিহে ভাবিছিলং, তুই ঠিক কইছা। প্রেসিডেন্টে রিজাইন দিছে, সেক্রেটারিয়ে রিজাইন দিছে, গতিকে বিহু সম্মিলন ক্যানসেল। কিন্তু বিহু হবই, আমার মজার সম্মিলন হব, কোনো প্রতিযোগিতা নাই, কোনো মঞ্চ নাই, মুঠতে বিহু হবই। তুই ঠিকই কইছা, আমি মাইকি মিখাই নাচিম। বা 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 বা, আমি এ নহব নহব, তন্তে বেলেগকে নাচিবি, আমি গাছৰ তলত নদী পাৰত নাচিম। কাকুতিনিক মাত, মোৰ বহুত দেরি হৈছে, কাম আছে। বঢ়িয়া বঢ়িয়া বঢ়িয়া, এয়াহে আসল বিহু। মই বাৰু এওঁক মাতি দিছো দেই। এই হেৰি বুঝছে ব্ৰহ্মণী, মই মানে কথা এটা ক'ব খুজিছিলোঁ কি, মই যিটো মৰমৰ কথা কৈছিলোঁ একচুৱেলি সেইটো মৰম নহয়, মই একচুৱেলি এইটো মৰমৰ কথাহে কৈছিলোঁ, ক'ব খুজি না কৈছোঁ, কক কনা কক, হে ঠিকা বিভিৰি ভাগ হৈ গ'ল। মুঠতে মই যি মৰমৰ কথা কৈছিলোঁ আমাৰ এওঁৰ আগত নক'ব দেই। এই কাপুটি মহাপদ্মাস, কি আসলতে কিন্তু মরমর কথাই কইছি, কাকুতিনির ভয়তে ই হুর হলাইছি, মই তাক না জানম বলি ভাবিছি। এ হয় নেকি, ঠিক আছে ঠিক আছে ঠিক আছে, অ অ হব দে, মই কই লম। অ অ তো কালে ফোন কৰিছো, তুক নসুয়া বিহু দলটো লড়া কেটালৈ ফোন কৰিছিল, হিহতে রেডি হৈ আছে, এদিন আহি বলে আখৰা কৰিবই। হিহতে আৰু কথাবোৰ গম নপোৱা কৈ থাকিবনে? পাব পাৰে, দেৱেশ্বৰে নপোৱা কৈ আছেনে? কি তেতিয়া হলেছোন আমি ধৰাই পৰি যাম, সিহঁতে আৰু আন কাৰোবাক নোকোৱা কৈ আছেনে? অৱশ্যে কথাটো হয়, দেৱেশ্বৰক ফোন এটা কৰি সুধিব লাগিব, বুজিছ? ইমান কষ্ট কৰি আহিছো নহয়, কাকনো বিশ্বাস কৰিবি, নহলে সব পানী হৈ যাব আমাৰ। সেইবাবেই কৈছো, তই এতিয়াই ফোনটো কৰ। অ ঠিক আছে দে, মই কৈছো ৰ। হেল্ল' অ দেৱেশ্বৰ, এই মই অপূৰ্বই ক'লো, ঐ শুনচোন, ঐ তই ইয়াৰ ল'ৰাকেইটাক আমাৰ আচল কথাটো ক'লি নি বাৰু? অ নাই কোৱা ন, ঠিক আছে ঠিক আছে, মই ভয়ে খাইছিলোঁ বুঝিছ, এই ইয়াৰ ল'ৰানো কেনেকৈ বিশ্বাস কৰিবি হয়। ঠিক আছে ঠিক আছে, অঁ হ'ব দে, অঁ অঁ অঁ, এই ভাড়া ঘৰনো কি হয়, ল'লোৱে ৰুম এটাকে, ৰাখিছোঁ দে, হ'ব দে, অঁ। ঐ ভাগ্য ভাল বুঝিছ, কথাষাৰ যে ই কোৱা নাই। ভাড়া ঘৰৰ চৌহদত আৰু বেলেগ মানুহ নাই নেকি? কিবা নাথাকিব কিয় আকৌ? এটা কাম কৰিবি বুঝিছ, তই মানুহৰ লগত কথা পাতোঁতে অলপ সাৱধান হ'বি, মুখৰ পৰা স্লিপ হৈ গ'লে সব পানী হৈ যাব। কিন্তু হ'ব হ'ব, মোৰ পৰা নহয়, হ'লে কেতিয়াবা তোৰ পৰাহে হ'ব, তই যিহে কেতিয়াবা ৰোমান্টিক মুডত থাক। নহয় বুঝিছ, আমি সংযমী হ'ব লাগিব। ঠিক কৈছে, এই কাকতি আপুনি যাওক, যদি ঘূৰি নাযাওঁ কিয় মাতিছিল এবাৰ খবৰ নকৰোঁ, তেনেহ'লে আৰু শান্তিত থাকিব নোৱাৰিম। এইবোৰ জানিবলৈ দৰকাৰ নাই, মুঠতে 200 টকা চৰকাৰে ল'ব, সেইটো জানিলেই হ'ল, আহোঁ দে, বেয়া চেয়া নাপাব দে। ভাড়া ঘৰ আগবঢ়াইছে সুপাৰ বেষ্ট মল 33 কেশকালা, য়েহি হে সহি, নিহাৰ নেচাৰেলছ, যি দিয়ে ঘন ধুনীয়া চুলি, এয়াৰটেল, ইণ্ডিয়াৰ ফাৰ্ষ্টেষ্ট নেটৱৰ্ক, গৰ্মী কুকাৰ, চিম্ফনী,
লিভাৰ আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে। বেসমল হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেছ জেল, ভি ৱাশ, কেণ্ডি ডাষ্টিং পাউডাৰ, ইনো গুড নাইট এডভান্স এক্টিভ প্লাছ, চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে, আনৱান্টেড 21 ডেইজ গৰ্ভনিৰোধক গলি, অন্নপূৰ্ণা, ঘি ইজ গুড, জুনিয়ৰ হৰলিক্স, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, প্ৰেগা কেম প্ৰেগনেন্সি ডিটেকচন কিট, আব খুশখবৰী ঘৰ বেঠে আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ। গুড মৰ্নিং বৰাদেউ। গুড মৰ্নিং। কোন ফালে যায়? এ নকব আৰু, অফিচলৈ যাওঁ। অফিচলৈ কিয়? জিকা খাই উঠিল যে। নহয় মানে বহুদিন যোৱা নাইতো, বোলো পাক এটা মাৰি আহোঁ। বহুত দিন যোৱা নাই সেইকাৰণে পাক মাৰিবলৈ যায়। বঢ়িয়া। আহা, তাৰমানে মৰিবলগীয়া বানচ, এই কিবা বোলে নে বিহুৰ মৰগীয়া বানচ পাবতো, সেইকাৰণে ওলাইছে। সেইকেইটা পইচা অফিচ গ'লেও সোমাব, নগ'লেও সোমাব, বাধ্যত পৰিহে যাব ওলাইছো। বাধ্যত? অ, তাৰমানে অফিচাৰে নিশ্চয় কিবা নটিচ নহ'লে কাঢ়া অৰ্ডাৰ দিছে। বাদ দিয়ক, অফিচাৰনো অফিচলৈ আহে কেইদিন, বেলেগ এটা সকামতহে ওলাইছো। বেলেগ এটা সকাম নে বৰাদেউ? অফিচৰ কোনোবাই মহিলাই ফোন কৰিছে। বৰাদেউ প্লিজ কাম, আই মিছ ইউ এ লট। হে, তেনেকুৱা সৌভাগ্য আজিলৈকে হোৱা নাই ৰ'ব। হে, ঘৰৰ অশান্তি কাৰণেহে ওলাইছো। যেতিয়াৰ পৰা বিহু কথা ওলাল তেতিয়াৰ পৰাই ঘৰখনত থাকিব নোৱাৰি, অশান্তি। আৰে, বিহু বাতিল হ'ল নহয়? বাতিল হ'ল মানে বাতিল হ'লে আৰু, আকৌ কিহৰ বিহু? হে ৰিকাকতি, আপোনাৰ ভাড়াঘৰৰ বিহুহে বাতিল হৈছে, কেলেণ্ডাৰৰ বিহু বাতিল হোৱা নাই নহয়। মুগাৰ ছেট লাগে, বুঝিছে, একদম বলিয়া কৰি দিছে। যি বিচাৰিছে আনি নিদে কিয়? নিজৰ মানুহজনীয়ে বিচাৰিছে, দিবলৈনো কাৰ মন নাযায়। হে, 18-20 হাজাৰ টকীয়া বস্তু এটা দিবৰ কাৰণে মোৰ সামৰ্থ্যও থাকিব লাগিব নহয়। সৰু সুৰা বস্তুত চকুৱেই নপৰে, তাকে লৈ ঘৰখনত অন্নখন, ৰৌ ঘৰ, হাই কাজিয়া, দলিয়া দলি এইবোৰ চলিয়েই আছে। মই বোলো কি কৰা যায়, কি কৰা যায়। অফিচৰ পৰাই আহোঁ। অফিচলৈ যোৱাৰ কাৰণ এইটোৱেই। চাবাই বলো। মুঠতে শান্তি নাই, বুজিছে? এইডাল লগালেই নহয়, বুজিছে কাকতি? কেতিয়াবা এইডাল আৱিষ্কাৰ কৰা মানুহজনৰ ওপৰতে খং উঠে। কেলেইনো আৱিষ্কাৰ কৰিছিল জানো এইডাল? ঠিক কৈছে আপুনি, এই মোবাইল আৱিষ্কাৰ কৰাটোৱে চাগে বিয়া বাৰু কৰোৱা নাছিল, বুজিছে? আৰু বিয়া বাৰু কৰাইছিল যদিও সি নিশ্চয় ডিভৰ্চি আছিলে। আমাৰ এই বিয়া কৰোৱাবোৰৰ এই মোবাইলটোৰ কাৰণে কিমান অসুবিধা, সি কি বুজি পাব? ঠিক কৈছে। এই ৰিকাকতি, আপুনি যাওক, যদি ঘূৰি নাযাওঁ কিয় মাতিছিল এবাৰ খবৰ নকৰোঁ, তেনেহ'লে আৰু শান্তিত থাকিব নোৱাৰিম। যাওক যাওক, যদি যাব পৰা পৰিৱেশ থাকে অফিচলৈ এবাৰ যাম। এই মাইকী মানুহবিলাকে কেতিয়াবা কেতিয়াবা মতা মানুহবিলাকক অফিচলৈ টাইম পাছ কৰিবলৈ যোৱা বুলি ভাবে, আৰু অফিচবোৰ যেন টাইম পাছ কৰা স্থান সেই বুলি ভাবি লয়। আৰে ভাই, যিটো কাম কৰি দৰমহা পায়, যিটো দৰমহাৰ পইচাৰে পেটডাল ফুচাই আছ, সেই কামটো কৰিবলৈ যাওঁতে ইমাননো বাধা দিব লাগেনে? অ'কে বাই, উঠাওঁতে দেৰি হ'লা কাই, কবাই নল্লো নহয় ইমান দেৰি হ বুলি। কালি এটা কটাৰ খাওঁতে ইমান বেছি নিচা লাগিব লাগে না? মই গম পাই গেলোঁ আৰু মোৰ বডি কাম নকৰা হৈছে, বডি ডেমেজ হৈ গৈছে, যাতে এটা কটাৰতে ইমান নিচা লাগছি। আজি অফিচাৰৰ গালি খোৱাটো খাটাং, চি চি চি। এই ডিউটি যাবৰ সময়ত আহিল নহয় কোনোবা এটা কোপা, আহক সোমাই আহক। আপুনি ৰুমৰ ভিতৰতে আছে, মই আকৌ ৰাস্তাত ৰখি আছিলোঁ, আপোনাক বোলো ডিউটিলৈ যোৱাৰ সময়তে লগ কৰিম। এই নকপুদকহে, উঠাওঁতে দেৰি হ'ল। আচ্ছা, আপুনি যে মোক লাগি ৰখি আছিল, কিবা কেচ নেকি? এই কেচ চেচ একো নাই, আজি বিহুৰ চান্দাটো দিয়াৰ কথা আছিল নহয়। দিয়ক, মই ৰিচিভ বুক লৈ আহিছোঁ। কি মানুহে আপুনি, ৰাতিপুৱা ৰাতিপুৱাই হাজিৰ? আপোনাৰ কাৰণে ৰাতিপুৱা হৈয়ে আছে। অ' কলিতা, 10টা বাজিল। তেৰি ডিউটিৰ পৰা অহাৰ পিছত ললোতো হ'লৈ। হেৰি, তাৰপিছত কওক, ডিউটিৰ পৰা আহিছোঁহে, দেৰিকৈ অহা হেঁতেনো হয়, গধূলি পইচা নিদিওঁ, সেইকাৰণে এতিয়াই আহিছোঁ। এ তেৰি, আমিতো ভাড়া ঘৰত থকা মানুহ, আমিতো ক'তো ঘৰে ঘৰে নাযাওঁ নহয়, আমি দুদিন দেৰিকৈ দিলেতো কথা নাই। অ' কলিতা, ওচৰৰ মানুহ থাকি যাব পাৰেতো, ৰিচিপ্ট কাটি দিছোঁ, আপুনি পইচাটো দিয়ক, এহেজাৰ কিন্তু দেই। আপোনাৰ পৰাই আৰু পৰিত্ৰাণ নাই দে। ৰবকচোন ৰবক,
আপনি দেখুন 800 টাকাহে দিলাকে। হ্যাঁ 800 টাকা হেৰি কেউ দাম, মই আপনাক 1000 টাকা দিছো হে। আপনার বজারের কথা মানে রাজনীতির উপর আপনার কোনো জ্ঞান নাই? জিএসটি মানে না জানে? সরকারে যে নতুনকে লগাইছে হেতু কি বস্তু জিএসটি? আপনি যে পয়সাটো দিছে, মই যে রিসিপ্ট 800 টাকাটো লিখিছো, মানে 1000 টাকার 200 টাকা সরকারে লব, সেই কারণে মই 800 টাকা লিখিছো। ও, মই কথাটো এই প্রথম শুনলো হে। আচ্ছা জিএসটি মানে কি? জিএসটি মানে কিবা টকাই হব, এইবোৰ জানিবলে দরকার নাই, মুঠতে 200 টাকা সরকারে লব, সেইটো জানিলেই হল। আহো দে, বেয়া চেয়া নাপাব দে। এটো কথা মই আজি প্রথম শুনলো এই। ও গলজা, আপুনি বেয়া পাইছে নেকি বাৰু? এটা কাম কৰো দিয়ক, 800 টকাই দিয়ক, খালি মই রিসিপ্টখন নিদিও, রিসিপ্টখন দিলে 200 টকা দিব লাগিব। এই নালগে দক নালগে দক, দিছো যাতে দিছো এ আৰু, কেৱল মানটো কথাটো জানলি হল। জানিব লাগিব। হ'ব দিছো দিয়ক। আহো দে। হেতে এনাই দেৰি হৈছে, ৰাতিপুৱা ৰাতিপুৱা 1000 টকাৰ কামোৰ এটা খালো, এটো আজি কবাত উঠাব লাগিব। অকাকতিদা, আপুনি যি মিলাই যেনেকে মিলাই মিলাব, মই কিন্তু ভিতরলে যাওয়ার নাই দেই। অকাকতিদা, আমি সরু চাকরিয়াল, কিন্তু সিহতর নিচিনা মূর্খ নহয়, বুঝিছেনে? আরা কি হে গৌতম, এনেকে অফিসের বাইরে ঠিয় হয়ে কি করে আছা? ভিতরত তো ইমান গরম পড়া নাই যে তুমি বাইরে ঠিয় হয়ে মলয়া বতা খাবা। ও কাকতিদা, ভিতরত এই ছট মাহতো তামাম গরম, একেবারে হিতার চলি আছে। অফিসের ভিতরত হিতার চলিছে? কোনোবা কিবা ঠান্ডা হয়ে গেল নাকি যে তাক গরম করবলে হিতার চলাব লাগা হয়েছে? নহয় হে কাকতিদা, লড়া দুটাই বিচারি আহিছে, কিবা ঠান্ডা লাগে হেনো। এটো কি ডাঙর কথা, সদায়তো আহে। আৰু চোৱা, হিচাপততো কিবা এটা দিবই লাগিব, নহলে এই সংগঠনবিলাক চলিব কেনেকে? সম্পাদকৰ পদৰ কাৰণে নিৰ্লজ্জভাৱে কূটনীতিত নামিব কেনেকে? অ কাকতিদা, সেইটো হলেতো কোনো কথাই নাছিল, মই জাগাতেই ছেটেল কৰি দিলোহেঁতেন। বোলো যোৱাবাৰ ইমানখিনি দিছো, এইবাৰ 20 টকা বঢ়াই দিম। আৰা গৌতম, তুমি মহা কঞ্জুছ হে, 20 টকা? আৰা 50 টকা বঢ়াই দিয়া, বস্তুৰ দাম বাঢ়িছে না। 50 টকা? আপুনি ভিতৰলৈ যাওক, গলে গম পাই যাব। আৰা সঁচাই গৰম পৰা নাইতো ভিতৰত, তোমাৰ ডেলিভাৰীটো কিন্তু মোৰ পচন্দ হোৱা নাই। চৰি কাকতিদা, ডেলিভাৰীটো অকণমান তেনেকুৱা হৈ গ'ল, সিহঁত আপোনালৈকে ৰৈ আছে, ষ্টীল আলমাৰি খুলি সিহঁতৰ প্ৰয়োজনীয়খিনি হেনো লৈ যাব। প্ৰয়োজনীয়খিনি লৈ যাব মানে ফাইলবোৰ? ফাইলবোৰ নে কি কৰিব? ফাইলবোৰ নহয় হে, ফাইলৰ ভিতৰত থকা টকাবোৰ। ফাইলৰ ভিতৰত টকা? আৰা ফাইলৰ ভিতৰত টকা থাকে নেকি? সিহঁতৰ মতে আলমাৰি ভিতৰত হেনো পইচা থাকে, লাখ লাখ টকা সোমাই থাকে। আৰা সিহঁতে ক'ত শুনিলে, মানে সিহঁতে কেনেকৈ জানিলে? কিয়, এই কোচ থকা ইন্দ্ৰবোলাটোৰ আলমাৰিৰ পৰা জাপে জাপে লাখ লাখ টকা ওলোৱা নাই জানো? হে ভগৱান, আৰা আমি এই হাই পাৱাৰৰ চচমা পিন্ধা সেই ইন্দ্ৰজন নহয় নহয়, আমি সাধাৰণ দেৱতাও নহয়। আৰা আলমাৰিটো খুলিলে পুৰণা ফাইলৰ বাহিৰে একো নোলায়। মই কিমান ক'লো, মোৰ কথা বিশ্বাসেই নকৰে, আপুনি অহালৈকে ৰৈ আছে, আপুনি আহিলেহে বোলে খুলি চাব। খুলি চাব? আৰা ইয়াত ভিজিলেন্স চিজিলেন্স নহয়তো। জানো অকাকতিদা, আপুনি যি মিলাই যেনেকে মিলাই মিলাব, মই কিন্তু ভিতৰলৈ যোৱাত নাই দেই। অকাকতিদা, আমি সৰু চাকৰিয়াল, কিন্তু সিহঁতৰ নিচিনা মূৰ্খ নহয়, বুজিছেনে? অকাকতিদা, মই আপোনাৰ কাৰণে ধুনীয়াকে তামোল এখন জাষ্ট লৈ আহি আছো দেই। বেটা, সেই ধুনীয়াকৈ তামোল আনিব জাষ্ট, এতিয়া ভিতৰলৈ যোৱাটো মাষ্ট। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। আগবঢ়ালে সুপার বেস মল 33 কেশকালা, ইহি হে সহি। নিহার ন্যাচারালস, জি দিয়ে ঘন ধুনিয়া চুলি। এয়ারটেল, ইন্ডিয়ার ফার্স্টেস্ট নেটওয়ার্ক। গর্মি কো করো সিম্ফনি,
লিভাৰ আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে। ৱেষ্টমল হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেছ জেল, ভি ৱাশ কেণ্ডি ডাষ্টিং পাউডাৰ, ইনো গুড নাইট এডভান্স এক্টিভ প্লাছ চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে, আনৱান্টেড 21 ডেইজ গৰ্ভনিৰোধক গলি, অন্নপূৰ্ণা ঘি ইজ গুড, জুনিয়ৰ হৰলিক্স, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, প্ৰেগা কেম প্ৰেগনেন্সি ডিটেকচন কিট, আৰু খুশখবৰী ঘৰ বেঠে, আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ।